হয় সোণোৱাল কছাৰীসকলৰ অন্যতম ধৰ্মীয় পৰম্পৰা হৈছে গজাই পূজা বাইথ পূজাৰ পিছতে গজাই পূজাৰ স্থান দিয়া হয় আনকি বাইথ পূজাটো গজাই স্মৰণ কৰা হয় আজি এনে এক গজাই পূজা আয়োজন কৰিছে মৰাণৰ সমীপৰ যি গজাই স্থানত গজাই থানত এই সেৱা অৰ্চনা কৰাৰ পিছত এনেধৰণে ভোজ ভাতৰ আয়োজন কৰিছে এয়া এক পৰম্পৰা যে সোণোৱাল কছাৰী সম্প্ৰদায়ৰ এক ধৰ্মীয় পৰম্পৰা অতীতৰ পৰা সোণোৱাল কছাৰী লোকসকলে এই গজাই পূজা আয়োজন কৰি আহিছে আমি আশীৰ্বাদ আশীৰ্বাদ দিয়া শুনিছোঁ এতিয়া কিছু সময় পূৰ্বে আমি আশীৰ্বাদ দিয়া শুনিছিলোঁ যিহেতু ভোজ ভাত আয়োজন কৰাৰ পিছত এয়া আশীৰ্বাদ দিছে আমি অকণমান আশীৰ্বাদৰ শব্দ শুনিবলৈ চেষ্টা কৰিম হৈছে সোণোৱাল কছাৰীসকলৰ যি গজাই পূজা গজাই পূজা আজি এক আধ্যাত্মিক আধ্যাত্মিক যি ভাৱধাৰাৰ মাজেৰে আজি পুৰণি বলাই গাঁৱত অনুষ্ঠিত হৈছে আৰু সাধাৰণতে গজাই পূজা হাবিৰ মাজত কৰা হয় আৰু হাবিৰ মাজতে আছে এই গজাই থান আৰু পুৰণি বলাই এই গজাই থান আমি আহ কথা পাতিম ইয়াৰ স্থানীয় লোক আছে আচলতে কেনে ধৰণে গজাই পূজা আয়োজন কৰি আহিছে আচলতে কেনে ধৰণৰ কি প্ৰবাদ আছে আচলতে গজাই পূজাৰ এই হৈছে গজাই ডাঙৰীয়া মনাই ডাঙৰীয়া যিজন ককাই ভাই তেওঁলোকে শদিয়াত থা আই থান স্থাপনা কৰিছিলে থান স্থাপনা কৰি সোণোৱাল কছাৰীসকলক পথ প্ৰদৰ্শক হিচাপে তেওঁলোকে কাম কৰিছিলে আৰু যিহেতু আপোনালোকে জানেই যে সোণোৱালসকল কৃষি প্ৰধান ব্যক্তি বা জনগোষ্ঠী কৃষিৰ লগত জড়িত থকাৰ কাৰণে আগ ধৰি লওক এই বহাগ মাহৰ পিছতে বহাগ মাহৰ যিখিনি কৰ্ম কৰ্ম শেষ কৰাৰ পাছত বহাগ মাহৰ কৰ্ম বুলি ক'লে সাধাৰণতে ধৰি লওক হুঁচৰি মৰা নামঘৰত ভোজ খোৱা বাট মৰা ধানসবা ইত্যাদি কৰাৰ পাছত কৃষি কৰ্মৰ আগমুহূৰ্তত এই গজাই অনুষ্ঠান গজাই সবাহৰ অনুষ্ঠানটো আৰম্ভ কৰে এই ইয়াৰ মূল উদ্দেশ্যটো হৈছে আগন্তুক কৃষি দিনত যাতে কোনো বি বাধা বিঘিনি আহিব নালাগে সকলো কাম নিয়াৰিকৈ হ'ব লাগে কোনো অপায় অমংগল হ'ব নালাগে বুলি আজি তেখেতৰ সাক্ষাতত মানে গজাই ডাঙৰীয়া বা থানৰ সাক্ষাৎ কৰি প্ৰভু ভগৱন্তৰ ওচৰত সেৱা প্ৰাৰ্থনা জনোৱা হয় যে আগন্তুক কৃষিখিনি ভালকে হ'ব লাগে কোনো অপকাৰ হ'ব নালাগে পোক পৰুৱা ধৰিব নালাগে বা বনৰীয়া যি জন্তু আছে জীৱ জন্তু আছে মহ আছে বনৰীয়া মহ বান্দৰ ইত্যাদিৰ পৰা ৰক্ষা পাব লাগে ইয়াৰ উদ্দেশ্য মোৰ কথা হয় এনেধৰণে দেখা গৈছে গজাই পূজাক লৈ এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে পুৰণি পলাই গাঁৱত নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে গজাই গজাই এক যি ধৰ্মীয় গুৰু এক গুৰু বুলি কোৱা হয় সোণোৱাল কছাৰীসকলৰ সাধাৰণতে গজাই পূজা খেতিত ধৰাৰ প্ৰাক মুহূৰ্তত ইতিমধ্যে এজন ব্যক্তিয়ে কৈছে খেতিত ধৰাৰ প্ৰাক মুহূৰ্তত অৰ্থাৎ খেতি কৰ্ম ভালে কৰি ৰাখিবলৈ অৰ্থাৎ কোনো অপায় অমংগল নোহোৱাকৈ যাতে খেতি নদন বদন হ'ব পাৰে তাৰে কামনা কৰি এনেধৰণে গজাই পূজা কৰা হয় আৰু এনেধৰণে এতিয়া সোণোৱাল কছাৰী সম্প্ৰদায় লোকসকলৰ মাজত এহ খেতি কৰাৰ মুহুৰ্তত অৰ্থাৎ খেতি কৰাৰ প্ৰাক মুহূৰ্তত এনেধৰণে গজাই পূজা কৰা হৈছে আৰু আজি এয়া দেখা গৈছে মৰাণৰ সমীপৰ পুৰণি গলাই গজাই আহ পুৰণি বলাই গাঁওটো গজাই পূজাৰ এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে